দৈত্যগণ দৈত্যসন স্বর্গের দেবতা মৈত্যর মানব পাতালের বাহকে যার ভয়ে এই পৃথিবী হাই কম্পমান তেনে দৈত্যবীর নাম মোর ও জানক দৈত্যগণ দৈত্যসন মিশতেই ধরিল জনম মিশতেই লভিল এই দুবহত অখিম হকতি আজি বহু দিন ধরে পুয়ানাই মই হামা কক্ষা জুদারু এই ধরার মধ্য দৈত্যগণ দৈত্যসন আছে নাকি তেনে কোনো যোদ্ধা বীর বাত করিতক হান মুখ हमरे পালু মই মোর মরার হেপা দৈত্যসন নাই কোনো এনাবীর পৃথিবীর ভিতরে যে হব পারে আপনার সমপক্ষ যোদ্ধা আর আপনার ভয়ত কম্পিত হই সকলোৱে আপোনাক এক শক্তি ৰজা বুলি কৰিছে ঘোষণা দৈত্যসর নাই কোনো এনে বীর যি সমভাৱে যুদ্ধ কৰে আমাৰ লগত যদিও বা কোনোবা আছে তেনে বীৰ এই ধৰাৰ মধ্যত শূন্য কৰি তাক খোলাৰ আগত উৰুৱাই দিম ধূলিৰ লগত সেনাপতি দৈত্যসন নকৰিবা প্ৰশংসা মোক তোমালোকৰ বাহুৰ বলতেই বলিয়ান হৈ মই এই বিশাল ৰাজ্য মই কৰিছো শাসন তোমালোক মোৰ চিৰবন্ধু কোৱা দৈত্যগণ সেইবাবে তোমালোকক কি দিম পুৰস্কাৰ মই দৈত্যসৰ আপোনাৰ করুণাই মোৰ বাবে যোগ্য পুৰস্কাৰ আপোনাৰ হৈ ৭০ তেজেৰে ২ হাত ৰাঙলী কৰাই একমাত্ৰ মোৰ ৰক্ষা জীৱন কি কথা দৈত্যেশ্বৰ নালাগে পুৰস্কাৰ একোকে আমাক আছে যদি কোনো শত্ৰু এই পৃথিৱীত দিয়ক শিক্ষা দেখুৱাই এই খুলে তাক মই তুলি তাত কৰো সেনাপতি দৈত্যসৰ মোৰ সেই সংকল্প মনৰ কিন্তু কিন্তু দৈত্যগণ দৈত্যসৰ উপযুক্ত যোদ্ধাৰ বিনে কেনেকৈ পলুৱাও মই মোৰ মনৰ হেঁপা যি শত্ৰু আহে হস্তে হস্তে সজ্জিত হৈ নাম শুনিলেই মোৰ পৈশ্যতা স্বীকাৰ কৰে আপোনে আপোনে মিছতেই ধৰিছে নাম মিছতেই ক্ষত্ৰিয়ৰ সন্তান বুলি দিছে পৰিচয় দৈত্যগণ আছে নাকি মোৰ সমান যোদ্ধা বীৰেই ভূমণ্ডলে নাই দৈত্যসৰ
আপনার সমান বীর নাই ভূমণ্ডলে আৰু আমাৰ ভয়ত কম্পমান হৈ হুৰা হুৰ পাখি কাল ৰূপী গ্ৰহ আখ্যা দিয়ে আমাক আমাৰ এই প্ৰতিদ্বন্দ্বী খাই নিৰ্প্ৰতিপিণ্ডই নাই দৈত্যেশ্বৰ সমস্ত পৃথিৱীৰ জগন আপোনাৰ এই দাস আৰু আপোনাৰ সমবীৰ কোনো স্থানে দেখা নাই আৰু ভৱিষ্যতেও নহ'ব দৈত্যেশ্বৰ। নহয় নহয় সেনাপতি, দৈত্যেশ্বৰ মোৰ সমান বীৰ মই এদিন নহয় এদিন লগ পাবই লাগিব। দৈত্যগণ দৈত্যেশ্বৰ আৰু মোৰ মনত এনে ভাৱ হয় এদিন নহয় এদিন এনে বীৰৰে হব আবিৰ্ভাৱ, হবংকে নাশ হব মোৰ এই দৈত্যপুৰী। তাৰ বাবা চিন্তাৰ নেদেখো কাৰণ দেহত এক বিন্দু শোণিত থকালৈকে নহও বীৰত্বময় সমৰ ক্ষেত্ৰ। সেনাপতি দৈত্যেশ্বৰ শুনিছানে দেৱ ঋষিৰ গীত? যোৱা যোৱা সেনাপতি, সন্মান দেৱ ঋষিক মোৰ ৰাজসভালৈ লৈ আহগৈ। ভাল দৈত্যেশ্বৰ দৈত্যপতিৰ জয় হওক, দৈত্যপতিৰ জয় হওক। প্ৰণাম দেৱ ঋষি। আহক আহক দেৱ ঋষি, আপোনাৰ আগমনে পবিত্ৰ কৰিলে মোৰ এই দৈত্যপুৰী।